উঠনি লাই বহি আছে নিজে দেখে দিয়ে আছে ডক্টৰ বেজবৰুৱা ইতিমধ্যে মই এইটো প্ৰায় দ্বিতীয়বাৰ চাইছোঁ আজি তিতাবৰলৈ সেই অঞ্চললৈ মই বিশেষ এটা মোৰ চিনেমাখনৰ কামত আহিছিলোঁ আৰু যেতিয়াই গম পালোঁ ছবিখন ইয়াত চলিব সেইকাৰণে আহি প্ৰথম শ্ব'টোৱে চাইছোঁ আৰু আজি পুনৰ ডক্টৰ বেজবৰুৱা চাই মই খুব ভাল পালোঁ খুব ভাল পাওঁ খুব এণ্টাৰটেইনিং ছবি হৈছে খুব ভাল ছবি হৈছে আৰু আমাৰ অসমৰ যিবোৰ ঠাইত এতিয়াও ছবিগৃহসমূহ বন্ধ হৈ আছে বা নাই তাত অতি শীঘ্ৰেই নতুন নতুন ছবিগৃহ হ'ব লাগে আৰু সেইটো দৰ্শকৰো আমাৰ অসমৰ ৰাইজৰো ডিমাণ্ড আৰু মই আশা কৰোঁ অতি শীঘ্ৰে তিতাবৰ যিটো হল বন্ধ হৈ আছে সেইটো খুলিব নহয় গোটেই ছবিখনৰ কাহিনীৰ পৰা আদি কৰি তাৰ যি ডিৰেক্টৰিয়েল ট্ৰিটমেণ্ট মিউজিকৰ পৰা আদি কৰি অভিনয়লৈকে গোটেইকেইটা দিশ ভাল হৈছে আৰু প্ৰতিটো মানে চিনেমাখন প্ৰথমৰ পৰা শেষলৈকে মানে দৰ্শকক ধৰি ৰখাব পৰা যিকেইটা এলিমেণ্ট আছে মানে সাধাৰণতে ক্ৰাফ্ট বুলি কয় ডিৰেক্টৰিয়েল ক্ৰাফ্ট সেই ক্ৰাফ্টটোত গোটেইখিনি বস্তু সোমাই থাকে গোটেই বস্তুখিনিয়ে ভাল হৈছে ছবিখনৰ ঠেঙাল সাংস্কৃতিক কেন্দ্ৰ আৰু সংগ্ৰহালয়ে আমি পৰিচালক কক্ষৰ তৰফৰ পৰা যিহেতু অসমীয়া কৃষ্টি সংস্কৃতিৰ যি অন্যতমিক নিদৰ্শন আমাৰ ডক্টৰ বেজবৰুৱা তো নিপুণ গোস্বামীদেৱৰ সপোনৰ ছবি অসমৰ বিভিন্ন চুকে কাণে যিহেতু দৰ্শকে উপভোগ কৰিছে আমাৰ তিতাবৰত এটা ছবিগৃহ নথকাৰ বাবে আমাৰ তিতাবৰ যি আমাৰ শ্ৰোতা হয় ছবি দৰ্শক তেখেতসকলক যথেষ্ট আমাক আমি জানিব পাৰিছোঁ যে তেখেতলোকে যথেষ্ট মানে অভাৱ অনুভৱ কৰিছে যথেষ্ট অসুবিধা তিতাবৰৰ পৰা আপোনাৰ ধৰক 15-20-25 কিলোমিটাৰ হয় সেই হেতুকে আমি দৰ্শকৰ বিপুল দাবীত আমি ঠেঙাল মিউজিয়াম কৰ্তৃপক্ষই আজি 22 তাৰিখৰ পৰা আমি ডক্টৰ বেজবৰুৱা প্ৰদৰ্শনী আমি কৰিছোঁ আৰু দৰ্শকৰ বিপুল সঁহাৰিত আমি অনাগত দিনত আজিৰে পৰাই আমি প্ৰত্যেক দিনাই 2টাকৈ দৰ্শনী সন্ধ্যা 4 বজাৰ পৰা এটা দৰ্শনী আৰু 6 বজাৰ পৰা এটা দৰ্শনী আমি ৰাখিছোঁ ভাল লাগিলে ছাৰ বহুত দিনৰ পৰা ভাবি আছিলোঁ চাম চাম বুলি আজি মনৰ আশা পূৰ্ণ হ'ল থেংক ইউ ভাল লাগিলে ভাল লাগিলে ভাল লাগিলে বৰ ধুনীয়া লাগিল দেই ভাল লাগিলে খুব ডিফাৰেণ্ট ষ্টৰি থেংক ইউ ভাল লাগিছে অসমীয়া চিনেমা ওলাই আহিছে মানুহ আমি এনেকুৱা মানে আগ্ৰহ দেখি ভাল লাগিছে ধন্যবাদ অতি আনন্দিত হয় খুব ভাল লাগিলে আল্টা মডাৰ্ণ হৈছে পৰিৱৰ্তন বিকট পৰিৱৰ্তন আৰু ভাল লাগিলে দেই